हेलो एवरीवन, वेलकम टू माय चैनल। আপোনালোকে ভিডিওটো দেখা এই বটলবিলাক মোৰ ঘৰৰ পেলনীয়া বটলেই হয়। এই বটলবিলাক মই কিছুমান ক্রিয়েটিভ ওয়েৰে ডেকোরেশন কৰিবলৈ ট্রাই কৰোঁ। আজিও মই তেনেকুৱা ক্রিয়েটিভ ওয়েৰে এটা ঘৰত থকা পেলনীয়া বটল ডেকোরেশন কৰি কেনেকৈ রিউজ কৰিব পাৰি তাকে মই আপোনালোকক দেখাম। গতিকে আহক আমি ভিডিওটো ষ্টাৰ্ট কৰোঁ। এনেকুৱা ধৰণৰ বটল আমাৰ সকলোৰে ঘৰত থাকে। আজি মই এই বটলটো রিউজ কৰিবলৈ ট্ৰাই কৰিম। তাৰ কাৰণে মই দুটা কালাৰ লৈছোঁ, হোৱাইট এণ্ড গ্ৰীণ কালাৰ মই ইউজ কৰিম ইয়াত বটলটোত। এতিয়া হোৱাইট এণ্ড গ্ৰীণ কালাৰটো মই এইদৰে মিক্স কৰি লৈছোঁ। গ্ৰীণ কালাৰটো অলপ কম মাত্ৰাত দিছোঁ আৰু হোৱাইটটো অলপ বেছিকৈ দিছোঁ। তাৰপিছত মই ইয়াত বেচ কালাৰটো কৰি যাম বটলটোত। মই কালাৰটো গোটেই বটলটোত কৰি যাম এইদৰে। তাৰপিছত এই বটলটো মই অলপ সময়ৰ কাৰণে ৰ'দত শুকাবলৈ দিম। বটলটো শুকোৱাৰ পিছত এই বটলটোত মই এজনী ছোৱালীৰ এটা ফেচ ড্ৰ কৰি ল'ম এইদৰে। মই এতিয়া মলডিট ক্লে পেকেট এটা লৈছোঁ। এই পেকেটটোৰ ভিতৰত দুটা পাৰ্ট থাকে। এই পাৰ্ট দুটা আমি সমানে এতিয়া মিক্স কৰিব লাগিব। আপোনালোকে এই পেকেটটো যিকোনো ষ্টেচনাৰী শ্বপত পাই যাব। যদি এইটো আপোনালোকে নাপায় তাৰ সলনি আপোনালোকে এমচিলো ব্যৱহাৰ কৰিব পাৰিব। এইদৰে সমানে আমি এই দুটা মিক্স কৰি ল'ব লাগিব। মিক্স কৰাৰ পিছত ক্লেটো এনেকুৱা ধৰণৰ হ'ব দেখিবলৈ। মই এতিয়া অলপ হাতত তেলকম পাউডাৰ লৈ লৈছোঁ। এই ক্লেটো অলপ আঠা হয়, সেইকাৰণে হাতত লাগি নাযাবৰ কাৰণে মই এইদৰে তেলকম পাউডাৰ অলপ ইউজ কৰিছোঁ। এতিয়া মই এই ক্লেটো দি এপাহ ফুলৰ শ্বেপ দিবলৈ ট্ৰাই কৰিম এইদৰে। আৰু এই ফুলপাহ মই এইদৰে এই বটলটোৰ ওপৰত যোনজনী ছোৱালীৰ মুখ আঁকিছিলোঁ তাই মুখখনৰ ওপৰত মানে মূৰৰ পাৰ্টত লগাই যাম। এতিয়া মই এপাহ পাতৰ নিচিনা শ্বেপ কৰিছোঁ। এই পাতৰ শ্বেপটো মই এইখিনিত লগাই যাম।
আপোনালোকে নিজ ইচ্ছামতে সৰু ডাঙৰ বিভিন্ন ধৰণৰ ফুল কৰি কৰি এইদৰে লগাই যাব পাৰে। এইটো এটা মই সৰু ফুল বনাইছোঁ আৰু এইটো মই ইয়াৰ ওপৰত লগাই যাম। মই এই বটলটোত এইধৰণে সৰু ডাঙৰ বহুতো ফুল পাত লগাই ল'লোঁ। এতিয়া মই বটলটো 1 ঘণ্টামানৰ কাৰণে শুকাবলৈ দিম। বটলটো শুকোৱাৰ পিছত ভালদৰে মই এতিয়া ইয়াৰ ওপৰত কালাৰ কৰি যাম।
এয়া মোৰ বটলটো বনাই হৈ গ'ল। আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব আৰু লগতে মোৰ চেনেলটো লাইক, কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিব। থেংক ইউ।